তো হেল্ল' ষ্টুডেণ্টছ, আশা কৰিছোঁ তোমালোকে সকলোৱে চাগে নবোদয় বাছনি পৰীক্ষা অৰ্থাৎ জে এন ভি এছ টি পৰীক্ষাৰ কাৰণে বহুত ধুনীয়াকৈ তোমালোকে পঢ়ি আছা চাগে এইকেইদিন। তো বৰ্তমান সময়ৰ পৰা তোমালোকৰ হাতত অকল এসপ্তাহ আছে আৰু এই সপ্তাহটো বহুতে তোমালোকৰ গুৰুত্বপূৰ্ণ সপ্তাহ। এই সপ্তাহটোৱে তোমালোকক ডিচাইড কৰিব যে তুমি নবোদয়ত ছিটটো পাবা নে নোপোৱা, বা তুমি নবোদয় পৰীক্ষাত এটা ভাল ফলাফল কৰিব পাৰিবা নে নোৱাৰা, তাৰ এই সপ্তাহটোৱে তোমাক ক'ব। গম পাইছা, এই সপ্তাহটো তুমি যদি ভালকৈ পঢ়া, ধুনীয়াকৈ যিখিনি বস্তু পঢ়িছা, যিখিনি তুমি শিকাইছে তোমাৰ ক্লাছত বা টিউশ্যন য'ত কৰিছা, তোমালোকৰ যি পঢ়িছে সেই বস্তুখিনি যদি তুমি ৰিভিজন কৰি থাকা, প্ৰশ্নকাকতবোৰ যদি নিজে প্ৰেক্টিছ কৰি থাকা 2021 একদম ধুনীয়া এটা ভাল ফলাফল কৰিব সক্ষম হ'বা তুমি, ঠিক আছে। তো আজি ভিডিঅ'টোত মই তোমালোকক সকলোকে ক'ম যে তুমি পৰীক্ষাত কেনেকৈ লিখিবা, মানে কোনখিনি ভাগ তুমি প্ৰথমতে কৰিবা, কোনটো পাৰ্ট তুমি প্ৰথমতে কৰিবা, দ্বিতীয় ছেকেণ্ড পাৰ্ট কিখিনি কৰিবা, থাৰ্ড কিখিনি কৰিবা, গোটেইখিনি মই তোমালোকক আজি এই ভিডিঅ'টোতে মই জনাই দিম কেনেকৈ কেনেকৈ তুমি পৰীক্ষাত লিখিবা। তুমি মেইন বস্তুটো সেইটোৱে, তোমাৰ কেনেকৈ তুমি টাইমটো মেনেজমেণ্ট কৰিবা, কেনেকৈ তুমি সময়খিনি মিলাবা, তুমি গম পাইছা। তেতিয়া প্ৰথমতে তোমাৰ আহে যে প্ৰশ্নকাকতখন তোমাক দিয়া যাব 11:30 মানে 11:30 মানে অলপ আগত, তোমাৰ 15 মিনিটৰ আগত, 11:15 বা 11:15 তোমাৰ প্ৰশ্নকাকতখন দিয়া যাব পৰীক্ষাত, ঠিক আছে। আৰু তোমাক 15 মিনিটমান সময় পঢ়িবলৈ বা অলপ প্ৰশ্নকাকতখন চাবলৈ দিব, সেই সময়ত তোমাক কৰিব নিদিয়ে, সেই সময়ত তোমাক চাবলৈ দিব, ঠিক আছে। তাৰপিছত বা তোমাক 11:30 বা 11:30 11:30 তোমাক প্ৰশ্নকাকতখন কৰিবলৈ দিয়া যাব, ঠিক আছে। তো পোনপ্ৰথমতে তুমি কি কৰিবা, সেই 15 মিনিট যে পাবা, সেই 15 মিনিটত তুমি যদি তোমাক চিলটো খুলিব কেতিয়াবা কয় বা কেতিয়াবা নকয় হা, তুমি চাই ল'বা, শুনি ল'বা, তোমাৰ তাত ছাৰ বাইদেউ যি কৈছে শুনি ল'বা। যদি তোমাক কৈ দিয়ে চিলটো খুলিব পাৰা বুলি, তুমি সুধি ল'বা এবাৰ, ছাৰ মই চিলটো খুলিব পাৰিমনে, যদি তোমাক কৈ দিয়ে চিলটো খুলিব পাৰা, তেতিয়াহ'লে তুমি লগালগ সেই 15 মিনিটটো ব্যৱহাৰ কৰি দিবা, গম পাইছা। সেই 15 মিনিটটো তুমি ব্যৱহাৰ কৰিবা, ঠিক আছে। তুমি সেই 15 মিনিটৰ মানসিক দক্ষতা অৰ্থাৎ মেণ্টেল এবিলিটিখিনি কৰিবা। আৰু যদি তোমাক কয় চিলটো খুলিব নোৱাৰা বুলি, তেতিয়া নুখুলিবা কিন্তু দেই, সেই বস্তুটো তুমি বহুত ধ্যান ৰাখিবা। যদি তোমাক কয় তাতে মানে চিল লাগি থাকে, তোমাৰ এনেকৈ আঠা এটা লাগি, টেপ এটা লাগি থাকে, তোমাক ক'ব যে চিলটো তুমি খুলিব নোৱাৰা, তাতে বা তুমি ছাৰ বাইদেউ থাকে, ছাৰ বাইদেউ তোমালোকে কৈ দিব তুমি চিলটো খুলিব পাৰিবা বা চিলটো খুলিব নোৱাৰা। আবাৰ যদি নকয়ো বা কৈও আকৌ এবাৰ তুমি খুলিবা, ছাৰ পাৰিমনে, যদি কয় অঁ পাৰিবা, তেতিয়া লগালগ খুলিবা তুমি, সেই 15 মিনিট তুমি ব্যৱহাৰ কৰিবা। যদি কয় তেতিয়াহ'লে ব্যৱহাৰ কৰিবা, যদি নকয় তেতিয়া ব্যৱহাৰ নকৰিবা, ঠিক আছে। তাৰপিছত এতিয়া মই ধৰিছোঁ ব্যৱহাৰ মানে সেই 15 মিনিট তোমাক নাই দিয়া যেনিবা, ঠিক আছে। সেই 15 মিনিট যদি দিছে ঠিকে আছে, যদি চিলটো খুলিব দিছে ঠিকে আছে, যদি নাই দিয়া, এতিয়া যেনিবা নাই দিয়া, তোমাক কৈছে যে 11:30 তুমি চিলটো খুলিব পাৰিবা, ঠিক আছে। সেইটো বস্তুখন তুমি এতিয়া 11:30 তুমি চিলটো খুলিলে, কুৱেশ্যন পেপাৰখন চালা, ঠিক আছে। তুমি পোনপ্ৰথমতে তোমালোকে মেণ্টেল এবিলিটি অৰ্থাৎ মানসিক দক্ষতা যিখিনি আছিলে প্ৰশ্ন, সেই কুৱেশ্যনখিনি, সেই প্ৰশ্নখিনি তুমি প্ৰথমতে কৰিবা, গম পাইছা। সেই প্ৰশ্নখিনি 40টা কুৱেশ্যন আছে হা, সেই 40টা কুৱেশ্যন তুমি ধুনীয়াকৈ কৰিবা। আৰু মোৰ হিচাপত তোমালোকক বেছি সময় নালাগে, তোমালোকে প্ৰেক্টিছ কৰি আছা, যেতিয়া ইমান ধুনীয়াকৈ প্ৰেক্টিছ কৰি আছা সকলোৱে, তো সেই হিচাপত মোৰ মতে তোমালোকক 20 মিনিট লাগিব সেই মেণ্টেল এবিলিটি অৰ্থাৎ মানসিক দক্ষতা প্ৰশ্নখিনি কৰোঁতে, ঠিক আছে। তাৰপিছত তুমি কি কৰিবা, অৰিমা চিটখন আকৌ লগালগ নভৰাবা দেই। কিছুমানে কি কৰে, প্ৰশ্নটো চাইছে অৰিমা চিটখন এনেকৈ গোল কৰিছে, প্ৰশ্নটো চাইছে অৰিমা চিটখনক গোল কৰিছে, সেইটো সবতছে ভুল, সেইটো বহুতে ডাঙৰ ভুল কৰে দেই। সেই বস্তুটো ভুলটো কেতিয়াও নকৰিবা, কাৰণ তোমালোকে মোৰ ভিডিঅ' চাই আছা, ঠিক আছে। সেই ভুলটো কেতিয়াও নকৰিবা, মই যেনেকৈ কৈছোঁ মোৰ কথাটো শুনাই তোমালোকে। তো তোমালোকে কি কৰিবা, 1-40 মেণ্টেল এবিলিটিখিনি কৰিবা অৰ্থাৎ মানসিক দক্ষতাখিনি কৰিবা 1-40। আৰু মোৰ হিচাপত তোমালোকে এইটো 20 মিনিট, তোমালোকৰ 20 মিনিট যাব, ঠিক আছে। কৰা হোৱাৰ পিছত তোমালোকৰ যিখিনি ভাষা জ্ঞান, লেংগুৱেজ যিখিনি আছে, ইংলিছ বা অসমীয়া, তোমালোকৰ যিখিনি ভাষা আছে সেই লেংগুৱেজটো তোমালোকে কৰিবা, ইংলিছৰখিনি ইংলিছ কৰিবা, অসমীয়াখিনি অসমীয়া কৰিবা। তো তোমালোকৰ তাতে 4টা ভাগ বা 4টা খণ্ড, 4টা পেছেজ তোমালোকৰ থাকিব, আৰু কুৱেশ্যন তোমালোকৰ তাত 5টা 5টাকৈ 20টা কুৱেশ্যন থাকিব, ঠিক আছে। তোমালোকৰ 20টা কুৱেশ্যন থাকিব সেইটো। তো তোমালোকৰ 61ৰ পৰা 80 তোমালোকৰ মেণ্টেল এবিলিটি, চৰি, অসমীয়া নহ'লে বা তোমালোকৰ ইংলিছখিনি থাকিব, গম পাইছা। 61ৰ পৰা 80 তোমালোকৰ ইংলিছ নহ'লে অসমীয়াখিনি থাকিব। তোমালোকে মেণ্টেল এবিলিটি 1-40 কৰিলা সেইখিনি, বা মানসিক দক্ষতা এইখিনি কৰিলা, তো প্ৰশ্নকাকততে টিক মাৰ্ক কৰিলা। তাৰপিছত তোমালোকে অসমীয়া বা ইংলিছ তাতো তোমালোকে কৰি কুৱেশ্যন পেপাৰখনত টিক মাৰ্ক কৰিলা। অৰিমা চিটখনে এতিয়া নভৰাবা, মোৰ হিচাপত ইয়াত 20 মিনিট গ'ল আৰু ইয়াত তোমালোকে 20 মিনিট যাব মোৰ হিচাপত অসমীয়া বা ইংলিছখিনি কৰোঁতে।
কমবলা টোটেল তোমালোকে মানসিক দক্ষতা অর্থাৎ মেন্টেল এবিলিটি আর অসমীয়া ইংলিশ করে মিলাই মিলি তোমালোকর মোৰ হিচাপে 45 মিনিট নহলে বা 45 মিনিট তোমালোকৰ যাব, নহলে বা 40 মিনিট বা 45 মিনিট সেইটো সময়ত যাব। মই 45 মিনিট বা 45 মিনিটে ধৰিছোঁ এতিয়া, ঠিক আছে। তাৰপিছত তোমাৰ কি হ'ব, তুমি ওয়েমা চিটখন ওলাবা, ওয়েমা চিটখন ল'বা, লৈ পেলাই তুমি 1-40 ওৱানৰ পৰা 40 ওয়েমা চিটখিনি গোল কৰিবা, একদম সাৱধানে ধুনীয়াকৈ তোমালোকে ওয়েমা চিটখনক গোল কৰিবা, ধুনীয়াকৈ একদম আৰামছে তোমালোকে ওয়েমা চিটখনক গোল কৰিবা। 1-40 মেণ্টেল এবিলিটি মানসিক দক্ষতা কৰিলা, তাৰপিছত তুমি 61-80 ইংলিছ বা অসমীয়াখিনি গোল কৰিলা, ঠিক আছে। আৰু মোৰ হিচাপত ওয়েমা চিটখনত এইখিনি গোল কৰোঁতে তোমাৰ কমচে কম 10 মিনিটমান নহ'লে 15 মিনিট যাব, মেক্সিমাম 15 মিনিট আৰু 10-15 মিনিটৰ ভিতৰত তোমাৰ সময় খাব, ঠিক আছে। তো এতিয়া এইখিনি কৰি দিলা তুমি, তো কৰা হোৱাৰ পিছত তো এইকেইদিন যদি তুমি ভালকৈ মেইনটেইন ওয়েমা চিটখন ভালকৈ প্ৰেক্টিছ কৰা তেতিয়াহ'লে তুমি ধুনীয়াকৈ 10 মিনিটৰ কৰিব পাৰিবা। আৰু তোমালোকে খৰ ধৰ নকৰিবা, ঠিক আছে, যে মোৰ সময় নাই, ওয়েমা চিটখন এনেকৈ এনেকৈ জোৰ জোৰ ভৰাই দিওঁ, বহুত স্পীডত ভৰাই দিওঁ, সেইটো ভুল নকৰিবা তোমালোকে। এতিয়া মই যেনেকৈ ক'লোঁ 20 মিনিট তোমাৰ মেণ্টেল এবিলিটি এইখিনি কৰোঁতে যাব আৰু 20 মিনিট তোমালোকৰ ইংলিছ বা অসমীয়াখিনি কৰোঁতে যাব, বা মই অলপমান দুটা মিলাই পিনি তোমাৰ 45 মিনিট বা 45 মিনিট ধৰিছোঁ। আৰু ওয়েমা চিটখন তোমালোকে ভৰাওঁতে 10 মিনিটমান যাব মোৰ হিচাপত, তোমালোকৰ 10 মিনিট বা মেক্সিমাম 15 মিনিট। মই এতিয়া গোটেইখিনি মিলাই মেলি অসমীয়া বা ইংলিছ, মেণ্টেল এবিলিটি বা মানসিক দক্ষতা আৰু ওয়েমা চিট তিনিটা ভাগ মিলাই মেলি তোমাৰ 55 মিনিট বা 55 মিনিট তোমাৰ গ'ল এইখিনিত, ঠিক আছে। তোমাৰ এতিয়া পৰীক্ষাত তুমি অংক কাৰণে 1 ঘণ্টা 5 মিনিট পালা বা 1 ঘণ্টা 10 মিনিট তুমি পাবা, মেথছ অংক গণিত যে কোৱা তুমি তাৰ কাৰণে তুমি 1 আৱাৰ 10 মিনিটছ বা 1 ঘণ্টা 10 মিনিট বা 1 ঘণ্টা 5 মিনিট তুমি পাবা। তাৰপিছত এইখিনি কৰিলা তুমি, ওয়েমা চিটখনো ভৰাই গ'ল, তুমি 60 এইফালে 40+20 টোটেল তোমাৰ 60টা কুৱেশ্যন কৰা হৈ গ'ল, 60টা কুৱেশ্যন তোমাৰ কৰা হৈ গ'ল, বাকী কেইটা থাকিলে তোমাৰ 20টা কুৱেশ্যন, ঠিক আছে, 20টা কুৱেশ্যন তোমাৰ থাকিলে। তাৰপিছত এতিয়া মেথছখিনি সবতছে তোমালোকে খেলি মেলি লাগে মোৰ হিচাপত বা বহুতে ভালকৈ কৰিব পাৰে একো নাই, তেতিয়া তোমালোকে কি কৰিবা, মেথছত তোমালোকে 20টা কুৱেশ্যন পাবা, মেথছত তোমালোকে 41-60 লগা থাকিব, গম পাইছা, এইখিনি তোমালোকৰ 20টা কুৱেশ্যন থাকিব তাত। তুমি তাত কি কৰিবা, প্ৰথমতে মেথছখিনি গোটেইখিনি পঢ়ি চাবা এবাৰ, ঠিক আছে, তুমি গোটেইখিনি পঢ়ি চালা, গোটেইকেইটা চেপ্টাৰ পঢ়ি পঢ়ি বা গোটেইকেইটা কুৱেশ্যন পঢ়ি পঢ়ি চালা, তুমি গম পালা যে এই প্ৰশ্নটো তোমাৰ লখাগু গখাগু মানে LCM HCF পৰা আহিছে, তোমাৰ এই চেপ্টাৰটো যেনিবা ভগ্নাংশ পৰা আহিছে, এই প্ৰশ্নটো ভগ্নাংশ পৰা আহিছে মানে ফ্ৰেকশ্যনৰ পৰা আহিছে তোমাৰ। মই ইংলিছ অসমীয়া দুটা ভাষাই কৈ আছোঁ দেই, ইয়াত খেলি মেলি নকৰিবা তোমালোকে। তাৰপিছত তোমাৰ এইটো ভাষা, এইটো ভাষা দেখিলা যে তুমি বদমাছ নিয়মটো ব্যৱহাৰ হৈছে, এইটো দেখিলা যে তুমি ইয়াত দেখিলা এইটো তোমাৰ কিবা সৰল সুদ বা চিম্পল ইণ্টাৰেষ্ট তোমাৰ এনেকৈ আহিছে, সেই তেনেকৈ তো তুমি গম পালা, তো তুমি নিজৰ জানা যে তুমি কোনখিনি কৰিব পাৰা, তো যিখিনি তুমি কৰিব পাৰা তো সেই প্ৰশ্নকেইটা তুমি টিক মাৰ্ক দি দিবা, মানে কুৱেশ্যনকেইটা টিক মাৰ্ক দিবা, গোটেইকেইটা কুৱেশ্যনকেইটা টিক মাৰ্ক দিবা। সাধাৰণতে মই এটা এক্সাম্পল দিছোঁ, তুমি যেনিবা পৰীক্ষাত বহিছা, মেথছখিনি তুমি 20টাৰ ভিতৰত 20টা কুৱেশ্যনৰ ভিতৰত তুমি যেনিবা 12টা কুৱেশ্যন জানা, তো 12টা কুৱেশ্যন টিক মাৰ্ক দি দিলা, তাৰ মাজত যেনিবা তুমি 4টা কুৱেশ্যন কি হ'ল তুমি জানা, খালি সময় লাগিব তোমাৰ সেইকেইটা কুৱেশ্যন কৰিব, সময় লাগিব তোমাৰ 4টা কুৱেশ্যন, তুমি 12টাৰ সেইকেইটা একদম জানা, 1-2 মিনিটত ওলাই যাব আনচাৰ, তো যিকেইটা 4টা আছে সেইকেইটা তুমি অলপমান চিন্তা কৰিব লাগিব আৰু তোমাৰ তাত 5 মিনিটমানকৈ যাব এটা কুৱেশ্যনত বা তোমাৰ তেনেকৈ যাব আৰু তোমাৰ 3 মিনিট 5 মিনিটমান যাব তোমাৰ। তেতিয়া কি ক'বা, যিকেইটা তোমাৰ সময় বেছিকৈ হ'ব সেইকেইটা তুমি গোল কৰিবা, সেইকেইটা তুমি গোল কৰিবা, এনেকৈ গোল কৰিবা, তো 12টা তুমি জানা টিক মাৰ্ক কৰিলা, বাকী 4টা তুমি গোল কৰিলা, টোটেল কিমান 16টা 16টা তোমাৰ, বাকী তুমি 4টা যেনিবা একদম একোৱে নাজানা তাক তুমি ক্ৰছ মাৰ্ক কৰিবা, এনেকৈ ক্ৰছ কৰিবা, এনেকৈ ক্ৰছ কৰিবা তোমাৰ কি কৰিলা, তুমি যিকেইটা জানা টিক মাৰ্ক কৰিলা, যিকেইটা জানা তুমি সেইকেইটা সময় লাগিব, 4টা প্ৰশ্ন আমাৰ কুৱেশ্যনৰ সময় লাগিব, সেইকেইটা তুমি গোল কৰিলা, আৰু তুমি যেনিবা বাকী 4টা একদমেই নাজানা, একোৱে নাজানা, তাত তুমি ক্ৰছ মাৰ্ক কৰি দিবা। তাৰপিছত তুমি এতিয়া কি কৰিবা, এতিয়া তুমি যিকেইটা জানা, যিকেইটা তুমি টিক মাৰ্ক কৰিছিলা, সেই টিক মাৰ্ককেইটা ধুনীয়াকৈ কৰি দিবা, একদম টেনশ্যন নোলোৱাকৈ আৰামছে তুমি সেই টিক মাৰ্ক কৰাকেইটা কৰি দিবা, ঠিক আছে, সেই টিক মাৰ্ক কৰাকেইটা তুমি ধুনীয়াকৈ কৰি দিবা, তোমাৰ একদম একো টেনশ্যন নল'বা, আৰামছে তুমি টিক মাৰ্ক কৰাকেইটা কৰি দিবা, সেই 12টা হৈ গ'ল তোমাৰ, একদম এনেকুৱাকৈ কৰা যাতে তুমি সেই 12টাত পূৰা ফুল মাৰ্কছ পোৱাকৈ কৰা, সেই তেনেকৈ কৰা, 12টাত কি কৰিবা ফুল মাৰ্কছ পোৱাকৈ একদম ধুনীয়াকৈ কৰিবা, একদম অন্তৰৰ পৰা কৰিবা তুমি, ঠিক আছে। তাৰপিছত তোমাৰ যিকেইটা তুমি গোল কৰিছিলা, এনেকৈ গোল কৰিছিলা যে 4টা কুৱেশ্যন, সেই 4টা কুৱেশ্যন কি কৰিবা গোল কৰাকেইটা তুমি সেই কুৱেশ্যনকেইটা তুমি কি কৰিবা, তুমি অলপ সময় দিবা তাক, গম পালা, সেই কুৱেশ্যনকেইটা তুমি সময় দিবা তাক,
সেইকেইটা সময় দিবা, ঠিক আছে? সেইকেইটা তুমি অলপমান কৰিব চেষ্টা কৰিবা তুমি। তাৰপিছত তুমি কি কৰিবা, যিকেইটা নাজানা সেইকেইটা তুমি নাজানা কেইটাটো উপায় নাই, সেইকেইটা তুমি ৱেমাৰশ্বীটখনত এনেই এনেকৈ এনেকৈ কিবা কিবি কৰি পেলাই তুমি এ বি চি ডি তুমি ভাবিছা যেনিবা মই বি টো হ'ব, এই ভৰাই দিওঁ যা সেই চাৰিটা দেই, মই সেই চাৰিটা কথা কৈছোঁ যিকেইটা একোৱে নাজানো তুমি, এ বি টো হ'ব, এ চি টো হ'ব, তেনেকৈ তুমি ভৰাই দিবা যেনেকৈ, ঠিক আছে? তো তুমি আকৌ এবাৰ মই কৈছোঁ টিক মাৰ্ক কৰা যিকেইটা আছিলে তুমি টিক মাৰ্ক কৰাকেইটা একদম অন্তৰৰ পৰা কৰিবা যাতে তুমি ফুল মাৰ্ক পোৱা। তাৰপিছত সেই টিক মাৰ্ক কৰাৰ পিছত বাৰটা যিকেইটা টিক মাৰ্ক কৰা আছিলে সেইকেইটা তুমি সেইকেইটা আনচাৰকেইটা ওলোৱাৰ পিছত তুমি ৱেমাৰশ্বীটখন ছাইডৰ পৰা ল'বা, তোমাৰ লগতে থাকিব যেতিয়া ৱেমাৰশ্বীটখন ছাইডত থাকিব তোমাৰ ৱেমাৰশ্বীটখন ল'বা, সেই বাৰটা অংক মেথছৰ তুমি কুৱেশ্যনকেইটা তুমি তাত ভৰাই দিবা, ৱেমাৰশ্বীটখন তুমি ভৰাই দিবা, কাৰণ তুমি সেইকেইটা জানা আৰু তাৰ উত্তৰ একদম 100% শুদ্ধ হৈছে, ভৰাই দিলা, ঠিক আছে? তাৰপিছত তোমাৰ যে মই যে ক'লোঁ গোল কৰাকেইটা কৰিবা বুলি, সেই গোল কৰাকেইটা তুমি অলপ চিন্তা কৰিবা, অলপ সময় দিবা তাত চিন্তা কৰি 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 পেলাই যদি উত্তৰটো ওলাব পাৰিছা তেতিয়াহ'লে তুমি ৱেমাৰশ্বীটখনে গোল কৰিবা, ঠিক আছে? গোল কৰিবা, গোল কৰাৰ পিছত তোমাৰ হৈ গ'ল, তুমি বাৰটা কৰিলা, এই চাৰিটাও তুমি সময় লাগিছে যদিও তোমাৰ আনচাৰকেইটা কৰা হৈ গৈছে, তো 16টা হৈ গ'ল, চোৱা তোমাৰ একদম ধুনীয়াকৈ ৱেমাৰশ্বীটখন হৈ গ'ল। তাৰপিছতো তোমাৰ সময় থাকি যাব, তাৰপিছত তুমি কি কৰিবা, যিকেইটা নাজানা সেইকেইটা এবাৰ এনেই চাবা তুমি, গম পাইছা? এনেই চাবা তুমি, নাজানিলেও এনেই চাবা, পাৰি যাব পাৰা তুমি, কি ঠিক কোৱা? তো নাজানাকেইটা এনেই চাবা, চাই পেলাই তাৰপিছতো যদি নাজানা আৰু সময় বেছি নাই, 5 মিনিটমান আছে তোমাৰ, সেই নাজানা চাৰিটা প্ৰশ্ন চাৰিটা কুৱেশ্যন তুমি ৱেমাৰশ্বীটখনত এনেই তুমি এ বি চি ডিকে কিবা কিবি গোল গোল কৰি দিবা আৰু, ইয়াত নিগেটিভ মাৰ্ক নাই যেতিয়া একদম গোল গোল কৰি ভৰাই থাকিবা। সেইটো বস্তু মই এতিয়া যেনেকৈ ক'লোঁ তুমি ধুনীয়াকৈ ব্যৱহাৰ কৰা, মই এই ভিডিঅ'টো 2 মাহমান চোৱা, মা দেউতাৰ লগতো বহি পেলাই চোৱা, তুমি নিজে ভালকৈ এবাৰ ষ্টাডি কৰা ভিডিঅ'টোত, মানে তুমি নিজে গম পাবা তুমি কিমানখিনি পাৰা কিমানখিনি নোৱাৰা। তো মই এতিয়া যেনেকৈ ক'লোঁ সেই তেনেকৈ তুমি পৰীক্ষাত লিখিলে মোৰ হিচাপত তুমি গোটেই প্ৰশ্নখিনি 80টা প্ৰশ্ন কৰিব পাৰিবা চাগে মোৰ হিচাপত আৰু, বাকী তুমি এইকেইদিন ভালকৈ প্ৰেক্টিছ কৰা, তোমালোকে ধুনীয়াকৈ এটা ভাল ফলাফল সক্ষম হ'বা। আৰু যদি মই এতিয়া কৈছোঁ তুমি পৰীক্ষাত 80টা প্ৰশ্ন কৰি হ'ব লাগিব হা, তুমি যেনিবা এতিয়া মানসিক দক্ষতাতে মই ক'লোঁ তুমি যেনিবা 40টা 40টা কুৱেশ্যনৰ ভিতৰত 40টা কুৱেশ্যনৰ ভিতৰত তুমি 30টা জানা, বাকী 10টা একেবাৰে নাজানা, কি আছে একোৱেই নাজানা, তেওঁ তুমি তাত ভৰাই থৈবা, তোমাৰ ইয়াত নিগেটিভ মাৰ্ক নাই, গম পাইছা? নিগেটিভ মাৰ্ক নাই তোমাৰ ইয়াত। তো সেই ভৰাই থোৱাকেইটা তোমাৰ শুদ্ধ হৈ যাব পাৰে, কি ঠিক কোৱা? সেই ভৰাই থোৱাকেইটা তোমাৰ শুদ্ধ হৈ যাব পাৰে তেনেকৈ, আৰু যিকেইটা নাজানা তুমি সেইকেইটা একদম ভৰাই থৈবা, খালী কৰি কেতিয়াও নাহিবা, ৱেমাৰশ্বীটখন খালী কৰি কেতিয়াও নাহিবা, তুমি যি নাজানা চব ভৰাই থাকিবা, চব তুমি যিটো তুমি আন্দাজ বুলি যে কয় আমি আন্দাজে মুন্দাজে ভৰাই থোৱা বুলি এটা ডাইলগ আছে এনেকৈ তোমাৰ, তো আন্দাজত তুমি ভৰাই থাকিবা, যিকেইটা নাজানা সেইকেইটা ভৰাই থাকিবা, আৰু যিকেইটা জানা অন্তৰৰ পৰা কৰিবা, শুদ্ধ হোৱাকৈ কৰিবা তুমি, ঠিক আছে? আৰু এইকেইদিন ধুনীয়াকৈ পঢ়া আৰু একদম 80টাৰ ভিতৰত 80টা কুৱেশ্যনে কৰিব পাৰিব লাগিব সকলোৱে। আৰু আকৌ কৈছোঁ যিকেইটা নোৱাৰা এনেই ভৰাই থাকিবা, খালী তুমি ৱেমাৰশ্বীটখন পূৰা আহিব লাগিব, 80টাৰ ভিতৰত 80টাই তুমি ভৰাব লাগিব, সেইটো বস্তু ধুনীয়াকৈ পঢ়া এইকেইদিন, একদম এটা ভাল ফলাফল সক্ষম হ'বা তোমালোকৰ। বহুত বহুত বেষ্ট উইচেছ থাকিলে মোৰ ফালৰ পৰা, তো নবোদয় পোৱাৰ পিছত তোমালোকে মোক জনাবা যে ছাৰ মই নবোদয় পালোঁ এনেকৈ এনেকৈ জনাবা, ঠিক আছে? আমি সকলোৱে এটা নতুন ভিডিঅ'ত সোনকালে লগ পাম। তো এটা মই ভিডিঅ' বনাইছিলোঁ যে আমি পৰীক্ষাত কি কি বস্তু লৈ যাব লাগিব, কেনেকুৱা বস্তু লৈ যাব লাগিব, আমি মাস্ক নিব লাগিব, পেন নিব লাগিব, কিবা পানী বটল নিব লাগিব, সেই বস্তুবোৰ মই সকলোখিনি দেখুৱাই দিছিলোঁ, কৈ দিছিলোঁ, সেই ভিডিঅ'টো তোমালোকে চাব পাৰা, মোৰ চেনেললৈ গৈ পেলাই চাব পাৰা, নহ'লে ডেছক্ৰিপশ্যনত থাকিব চাগে লিংকটো, তো তেনেকৈ তোমালোকে চাব পাৰা, মই ডেছক্ৰিপশ্যন লিংকটো দি দিম, আৰু লগতে তোমালোকে মোৰ চেনেলটো সোমাই পেলাই চাব পাৰা, ঠিক আছে? এটা নতুন ভিডিঅ'ত সোনকালে তোমালোকৰ মাজত লগ পাম, বাই বাই।